আবেলি রে রোদালি ধীরে ধীরে হারাই যায় আবেলি রোদালি मैं रिंकू मानी मोर चेनेल भिडिओ लोक स्वागत जानी आशा करूँ अपने सको भले आयो भले आज आरम्भि देखी गमे पासे आम ढेकियाखोवा नामघर आम घर पर 5 किलोमीटर मान दूर भाद माह भाई कि नारे इतना गलो एन शरा दीम एफले बरमंदा आम शरा बस्तु क्या और इफाले रियांसी और लाकी ठीक है चाय थक देखा थको चेस्टाली धीरे धीरे धीमिकी जने शेवाली जन तरा जोगारो दिल नाम प्रसंग आज और नक दोपरिया भाद माह चार प्रसंग कम शरा दी चाकि दी सचा के बड़ धुनिया मानु ना आज आल लगे बहुत एफले गसजोपा चौक माधव बहुत भल लगे चाकी गस दिल ঢেকিয়াখোৱা বৰনামঘৰৰ মণিকূটৰ দৃশ্য আমি বহুত মানুহ থকাৰ কাৰণে মণিকূট ভাগৰ চলি আগতে আহিব নোৱাৰিছিলোঁ কিন্তু আজি মানুহ নাই যিহেতু এই গছ চাকি মহাপুৰুষ মাধৱদেৱে 530 বছৰৰ আগতে জ্বলাইছিল এই চাকি গছ 530 বছৰ ধৰি এতিয়াও জ্বলি আছে আপোনালোকক দেখাই দিলোঁ আৰু আবেলি রে রোদালি ধীরে ধীরে হারাই যায় আবেলি রোদালি ধীরে ধীরে হেরাই যাই আবেলি রে রোদালি ধীরে ধীরে ঢিমিকি জ্বলে শেৱালি যেন তৰালি চাব খুজিও নেদেখো মই কতে বাছা
আমি ধীরে ধীরে হেরাই যাম আবেলি রে রোদালি ধীরে ধীরে ধিমিকি জলে শেওয়ালি জল তরালি ফটো উঠিলোঁ ভিডিঅ' কৰিলোঁ এতিয়া ঘৰলৈ গৈ থাকোঁ এইফালে অখৰা কৰি আছে ভাওনা শংকৰ উৎসৱৰ সঁচাকৈ ভাল লাগিছে মানুহ বহুত কম সেইকাৰণে গোটেইখিনি চাই ভাল লাগিল 7টা বাজিব হ'ল যাম আৰু এতিয়া আমাৰ লাকিয়ে পজ দি আছে ঠিক আছে এইফালে অখৰা কৰি আছে বহুত দিনৰ মূৰত বিয়াৰ পিছৰ পৰা ভাওনা একো বস্তুৱে দেখাই নাছিলোঁ যিহেতু আমাৰ নলবাৰীৰ ফালে ভাওনা প্ৰচলন নাই আমাৰ ৰিয়ানছে পূৰা উৎপাত কৰি আছে চাই থাকক ভিডিঅ'টো হেল্ল' এভৰিৱান আজি নেক্সট দিনা হয় আমি ওলাই আহিলোঁ নলবাৰীলৈ বুলি 8টামান বাজি গ'ল অলপমান দেৰি হ'ল কালি যিহেতু বহুত কষ্ট হৈছিল বিয়া চিয়া খাই আহি তাৰপিছত এতিয়া আহি আছোঁ আমাৰ লগত নলবাৰীলৈ বাহঁতো যাব বাহঁতক যোৰহাটত উঠাই ল'ম তাৰপিছত বেয়া লাগি আছে মনটো আৰু বা আকৌ বা কেতিয়া আহিবলৈ পাওঁ সেইকাৰণে সকলোৰে লাগে বাৰু যে আমাৰ ৰাঞ্চিও মনটো মৰা অলপমান বৰবন্দা ঠিক আছে চাই থাকক ভিডিঅ'টো অতীত মনত কৰো তোমাৰ সতে একেলগে বাহঁতক গাড়ীত উঠাই ল'লোঁ গাড়ী আজি ভৰ্তি পূৰা গোটেইকেইটা পিছত বহিছে উৎপাতকেইটা আমাৰ এইফালে বা ঠিক আছে চাই থাকক ভিডিঅ'টো চাই থাকক ভিডিঅ'টো মোৰ মানে আজি বহুত দিনৰ মূৰত ঘৰলৈ আহিছে কাৰণে ফূৰ্তি গোটেই হয়নে হয়নে আলু এটা সানি দিয়ে ভাত খাই যাও কি আছিল মাইনি কাজিৰঙা নেশ্যনেল পাৰ্ক আপোনালোকে সকলোৱে গমেই পাইছে চাগে আৰু যিসকলে নাজানে সেইসকলৰ সুবিধাৰ কাৰণে কওঁ ইয়াত স্পীড লিমিট 20 এতিয়া নতুনকৈ নিয়মটো বনাই দিছে আৰু যদি স্পীড লিমিট 20তকৈ অলপমান বেছি হয় তেতিয়া কিবা ফাইন কাটে বোলে আমি অহাৰ আগতেহে গম পালোঁ সেইকাৰণে আপোনালোকৰ সুবিধাৰ কাৰণে জনাই দিলোঁ আৰু দেখুৱাই দিলোঁ এইফালে উৎপাতকেইটা পূৰা উৎপাত কৰি আছোঁ আমি আহি তেজপুৰ পালোঁহি এতিয়া ভাত খাবলৈ লৈছোঁ 1টা বাজি গ'ল আৰু ভাত খাবলৈ ৰখি আছোঁ ভাগৰ লাগিছে আজি এইকেইদিন বহুত ঘূৰিছোঁ যিহেতু আপুনি গোটেইকেইটা তোমাক আজি কবনে কানে কানে ধীরে ধীরে হেরাই যাই আবেলি রে রোদালি ধীরে ধীরে ধিমিকি জলে খেওয়ালি যে তরালি খুজিলে দেখো মই কতে বাসাও নগর তুমি ধীরে ধীরে হেরাই যা আবেলি রে রোদালি ধীরে ধীরে ধিমিকি জল শেওয়ালি যেন তরালি Yeah.
যেহেতু পূজার বতর রাস্তা পুরা ভিড়। এটা পাইছো আমি রঙিয়া 5:45 হল, পুরা ভাগরও লাগিছে, লড়া ছোটা আছে, সিহতি টোপনি চোপনি মারি পুরা চার্জ হয়ে গেছে। ঠিক আছে, এটা ঘর পামে আর বেশি সময় নাই, 15 মিনিটমান লাগিব। ভিডিওটা কেনবা লাগিল জানাব, আর আজি ভিডিওটা ইমানতে শেষ করো। অন্য একটা ভিডিওর সঙ্গে অতি সোনকালে আপনার লগ পাম। ভিডিওটা শেষলেকে চার বহুত বহুত ধন্যবাদ। ধীরে ধীরে।